Sherlock. रह दिन एक तो घर तो चाच रे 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 हेरा तुमनो कि कराटके करियासा हे हां आहासुन अकमान कथाके पातु ए इमानो कि डांगर कथादु पातिबले आसे ए तार प्राय कक आहा हेरा आजि देवबार होयने नहय नहय बुलिनु कुने कोले देखिसा किमान दिनर मुरत अफिसर कामर पर आजि देवबार तुई पाइसु हां एतिया मुर लगत तुमी कथा पातिबा ने सेई फुल केसुपाय कथा पातिबो सरक हम निजर घर एन हुआ हले फुलजोपा और आपन हल हेतेन हेरा तुमनो कि इन चिंता करी थाका हे हाँ चुआ सिहत तीनटाई तो आमार आसल सम्पत्ति हाँ प्रथम सिहत तीनटाक आम मानू कर तार पास सबा तुम হলেও আপুনি সেই গাঁৱৰ মাটিকণ বিক্ৰী কৰিব নালাগিছিল নেকি হেৰা সোৱা সিহঁত তিনিটা মানুহ হলে এনেকুৱা মাটি সম্পত্তি বহুত হ'ব আৰু শুনা মোৰ কেৰাণীৰ দিনকেইটা শেষ হ'ক হা সিহঁত তিনিটাকে লৈ আমি কিটা এপাক বাহিৰত ফুৰি আহিম গৈ মই কিন্তু ইমান আশা নকৰো দেই হেৰি কিনো ভাবি আছে কিনো ভাবিব আছো আৰু এনেই আহক আহক বহক আহক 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 বহকচোন বহক ময়ো বেছি সময় নকৰো কথাটো আপুনি কি ভাবিলে ঘৰৰ কথাটো নহয় জানো কথাটো ময়ো নভবা নহয় আৰু কেইদিনমান বাট চাওকচোন ময়ো বন্ধৰ সময়তে কিছু কাম আগবঢ়াম বুলি ভাবিছোঁ আপোনাৰ ল'ৰাহঁতো ঘৰতে আছেহি যেতিয়া খবৰটো সোনকালে দিব হয় মই এতিয়া আহোঁ বাৰু ঠিক আছে
মাক বাপেক বুঢ়া হলে নিজৰ পুতেকৰ লগতহে থাকে, জীয়েকৰ লগত নহয়। এই মই তোৰ লগত ৰাখিবলৈ কোৱা নাই নহয়। ময়ো কোৱা নাই দেই। তথাপি ঘৰটো খালী কৰি যদি দেউতাক তহঁতৰ লগত লৈ যোৱাত কিবা আপত্তি আছে তেনেহলে কেইদিনমানৰ কাৰণে ময়েই লৈ যাওঁ। নিয়মমতে দেউতা ইয়াৰ লগতহে থাকিব লাগে। বৰপুত্ৰ হিচাপে দেউতাক ৰখা দায়িত্ব তোৰ। মাক দেউতাক যে ডাঙৰ পুতেকৰ লগতহে থাকিব লাগে ক'ত লিখা আছে? বাকীবিলাক পুতেক নহয় নেকি? উফ, মই সেইটো কোৱা নাই অ'। চা, মা ঢুকাটো কাজকৰ্ম তয়ে কৰিছ, এতিয়া দেউতাৰ দায়িত্ব তোৰে বেছি হ'ব। সেইবুলি কি দেউতাৰ দায়িত্ব মই অকলেই ল'ম আৰু তই একো নল'বি? হৈ, দায়িত্ব তহঁত দুইটাৰে সমান, আৰু মাজে সময় মইতো আছোৱেই। আচ্ছা, তয়ে চাচোন, বেংগালোৰৰ দৰে এখন ঠাইত মই এটা সৰু ঘৰ লৈ আছোঁ। নিজৰ পৰিয়ালটো থাকিব লাগে নোজোৰে। জান, সৰু মাইনাক মোমায়েকৰ ঘৰত ৰাখিছোঁ বুলিহে, আৰু ডাঙৰ মাইনাক সৈতে আমি পৰিয়ালৰ তিনিটা থকাটোৱে সমস্যা। এতিয়া দেউতা গ'লে ৰাখিম ক'ত? দিল্লীটো একেই অৱস্থা। আমি দুয়োটা কলেজলৈ ওলাই যোৱাৰ পাছত বুঢ়াক অকলে ঘৰত তলা মাৰি থৈ মই নিউজৰ হেডলাইনত আহিব নোৱাৰোঁ দেই। ঠিক আছে, 50-50। এই তই মাজত কেপকেপাই কিয় আছ? দেউতাৰ কোটি টকা সম্পত্তি থকা হ'লে তই নিবিচাৰিলিহেঁতেন তাৰ কি গেৰাণ্টি আছে? মই তহঁতৰ দৰে সম্পত্তি লোভীয়া নহয়, বুজিছ? আজি যদি দেউতাৰ অজস্ৰ সম্পত্তি থাকিলেহেঁতেন তেন্তে কোনে দেউতাক ৰাখিব তাক লৈহে কাজিয়া লাগিলেহেঁতেন। ঐ, জ্ঞান নোহোৱাকৈ মুখস্থবিদ্যাত এম এ ফাৰ্ষ্ট ক্লাছটো লৈ ধনী দৰা পালি, 4 মাহ তয়োতো ৰাখিব পাৰ। নোট মুখস্থ কৰি পৰীক্ষা দিয়া কাৰবাৰটো তহঁতৰ পৰাই শিকিছোঁ, আৰু তহঁতে যদি চাৰেণ্ডাৰ কৈছ দেউতাক ময়ে লৈ যাম। কিন্তু জোঁৱায়েকৰ ঘৰত শহুৰেক থাকিলে মানুহে কি বুলি ক'ব সেইটো এবাৰ ভাবিছা? হ'ব হ'ব, তই যে দেউতাক ৰাখিব নোৱাৰ সেইটো মই বুজিছোঁ, এতিয়া মনে মনে থাক। আচ্ছা শুন, আমি দুয়োটাই দেউতাক দুবছৰকৈ ৰাখোঁ, প্ৰথমতে তই ৰাখ। ই, মোক মূৰ্খ বুলি ভাবিছ? ছমাহ ছমাহ কৰ। পাপা, ময়ো তোমাৰ লগত যাম। চোৱা বেটা, তুমি মামাৰ ঘৰৰ পৰা মোৰ লগত গুচি আহিলা, এতিয়া ককাৰ লগত থাকা, মই যাম আৰু আহিম দেই। চকলেট কিন্তু লাগিব। চিয়ৰ আনিম বেটা। হেৰি, ডাঙৰ পোনা আৰু আইজনীও আহি নাপালেহি, তইনো আকৌ কলৈ যাওঁ? ফ্লাইটৰ টিকেট কেইটা কনফাৰ্ম কৰি আহোঁগৈ বুলি ভাবিছোঁ, যাম আৰু আহিম। ককা, তুমি যে অকল পঢ়িয়ে থাকা, এক্সাম দিবা নেকি? কেৱল এক্সামৰ বাবে নপঢ়ে নহয় শুন, পঢ়িব লাগে জ্ঞানৰ বাবে। তুমি বোলে যাবাগৈ? হা, যামগৈ? কলৈ? নাজানো, আজি মামাৰ ঘৰত পাপাই মাক কৈছে তুমি বোলে আৰু বেছি দিন নাথাকা, সোনকালে যাবাগৈ। সঁচাকৈ যাবা নেকি ককা? মই যামগৈ বুলি ভাবিছো। কলৈ? আৰু ঘূৰি নাহা। নাহো। সেই যে আকাশত তৰাবোৰ থাকে তাৰ ওচৰলৈ যাবা নেকি ককা? শুন, মই তৰাবোৰৰ ওচৰলৈ যামগৈ বুলি ভাবিছো। কিয় কান্দিছা ককা? তোমাক যে এৰি থৈ যামগৈ শুন, সেইকাৰণে কান্দিছো। বুঢ়া মানুহে নাকান্দে নহয়, মই খেলোগে দেই ককা। হেপী জাৰ্ণি ককা। ঘৰটো এৰাৰ কথালৈ মই ইমান চিন্তা কৰা নাই।
বন্ধ খুলিলে যেতিয়া তহঁতৰো জোৱাৰ যা যোগাৰ চলিলেই, আৰু ময়ো যিহেতু তহঁতৰ লগত যাবগেই লাগিব, গতিকে ঘৰটো কাইলৈকে চমজাই দিওঁ বুলি ভাবিছোঁ। নে তহঁতে কি ক? অঁ ভালেই হ'ব। মই জানো ঘৰটো চমজাই দিয়াৰ পাছত মোক নিবৰ বাবে তহঁত তিনিওটাৰে মাজত টনাটনি হ'ব। মোৰতো নিজৰ বুলিবলৈ তহঁত তিনিওটাৰ বাদে আৰু কোনোৱেই নাই, সেইবাবে মই তহঁত তিনিওটাৰ মৰমৰ মাজত আউল নলগাওঁ বুলি ভাবিছোঁ। কথাবোৰ খোলাকৈ নকোৱা কিয়? চা, এইখন ঘৰতে মই জীৱনৰ বেছিভাগ সময় পাৰ কৰিলোঁ। এইবোৰ সকলো জৰা পদাৰ্থ হ'লেও এই প্ৰত্যেকটো বস্তুৱেই ক'ব পাৰে আমাৰ সকলোৰে জীৱনৰ কথা। গতিকে তহঁতি মোৰ জীৱনৰ শেষ ইচ্ছাটো পূৰণ কৰ। তোমাৰ শেষ ইচ্ছা মানে? চা এজনী, তহঁতি মোক এইখন ঠাইতে থাকিবলৈ অনুমতি দে। সেইটো আকৌ কেনেকৈ হ'ব? ইহঁত যদি অপাৰক তেন্তে তোমাক ময়ে লৈ যাম। কথাটো তেনেকুৱা নহয় অ আইজনী। চা, ইহঁত দুটাই মোক সিহঁতৰ লগত ৰাখিবলৈ কিয় অপাৰক হ'বনো? হা, আচলতে এই অকলশৰীয়া ঘৰখনত প্ৰায়ে ল'ৰা এটা আহি খবৰ খাতি কৰি যায়হি। মাক বাপেক নোহোৱা ল'ৰাটোৱে ওচৰতে আশ্ৰয় নামৰ এখন বৃদ্ধাশ্ৰম খুলিছে, আৰু ময়ো মোৰ শেষ সিদ্ধান্ত লৈ পেলাইছোঁ। মই তাতেই থাকিম। তোমাক ময়ে লৈ যাম বুলি ভাবিছোঁ, পিছত এনেই মিডিয়া চিডিয়াবিলাক আহি হুলস্থুল কৰি থাকিব। মই আকৌ ভাবিছিলোঁ কাইলৈ টিকট কনফাৰ্ম হ'লে তোমাক কথাটো জনাম। অন্ততঃ কিছুদিন আমাৰ লগত ৰাখিম বুলি এওঁৰ লগত পাতিছিলোঁৱেই। তুমি বৃদ্ধাশ্ৰমলৈ যাব নোৱাৰা দেউতা। চা, তহঁতে মোক একেবাৰেই ভুল নুবুজিবি। মই ইতিমধ্যে মোৰ সিদ্ধান্ত লৈ পেলাইছোঁ। ককা, ককা, তুমি যে কোনোবা আশ্ৰমলৈ যোৱাৰ কথা কৈছা, মোকো নিবা নেকি? ককা, জোনাক নিশা আশ্ৰমত আমি এনেদৰেই বহি বহি কথা পাতিম দেই। তাত কণ কণ ল'ৰা ছোৱালী নাথাকে নহয় শুন। কিয়, তাত ভূত ওলাব নেকি? ভূত বুলি একো নাথাকে নহয় মাজনী, হা? সেই যে তাত আশ্ৰমত কেৱল বুঢ়া বুঢ়ী মানুহবোৰহে থাকে। তাৰ মানে মা পাপা বুঢ়া হলে আশ্ৰমত থাকিব নহয়নে ককা? পুত্ৰ পৰিবাৰ হবহি অসাৰ কৰবু কাহেৰি সাৰ প্ৰাণ প্ৰাণ ৰা।